Pegu Life Restoration Team Sir, Manesar Pame, हेलो खबर केनेकुवा भालने भेया दोस्त लोग मेरे दोस्त एतिया मैं गई आसो Dhemaji Restoration Teamot आमी तात मीटिंग करिबर कारणे आइसु आम डाঙर डाঙर मानुह आहिब रंजू पेगु आरु आहिब तार पिছত गई आसु डिमोट लाइव पोस्टत ग्रुप केटा आरु गई आसु तार पिছত तान मीटिंग करिबे बुली मोर भिडिओ kon स्क्रीन दरकार केला हेकलके साइड टेक मोर भिडिओ लाइक আৰু 2003 চনৰ পৰা আৰম্ভ কৰি 2021 চনৰ 23 মাৰ্চত যিখিনি আমাৰ কিবাতে বৈঠকৰ জৰিয়তে পাছ হৈছে সাৰ্টিফিকেট ক্ৰিয়েট কৰিলে আধাৰ চিষ্টেমত এতিয়া মডেলিটি তৈয়াৰ কৰি আছে এইখিনি ৰিচেণ্ট হ'ব এইখিনি মই মানে বেলেগ এটা টপিকত ক'লোঁ তো মেইন হ'ল আমাৰ লাইফ ফৰ্চ তো লাইফ ফৰ্চটো জানে এইটো এটা গোটেই ৱৰ্ল্ডৰ এটা বিশেষ ৰাজ্য বা ৰাষ্ট্ৰবিলাক আমাৰ নিচিনা কিছুমান পিছপৰা অঞ্চল পিছপৰা মানুহবিলাক বহুত পইচা আছে এইবিলাক পইচা য'ত ইউজ কৰিব পৰা নাই আমাৰ নিচিনা পিছপৰা মানুহবোৰৰ কাৰণে কমিটিৰ মানুহে আলোচনা কৰি যিখিনি পইচা আছে আমাৰ পিটম ছাৰবিলাক আহি গৈছে তেওঁলোকক যোগাযোগ কৰক মই বিশেষ এইটো ৰেলৱে দায়িত্ব থকাৰ কাৰণে বিশেষকৈ নৰ্থ ইষ্টৰ দায়িত্ব মই কৰি গৈছে এইখিনিৰ ভিতৰতে সেইখিনি দায়িত্ব থকাৰ কাৰণে মই লাইফ ফৰ্চত সম্পূৰ্ণ টাইম দিব পৰা নাই হ'লেও ভাবিছোঁ আমাৰ মামলাতে আছে তো এইখিনি ছাকচেছ হ'ব আৰু ভগৱানে যদি আমাৰ দুটা ৰাস্তাই ভাল হৈছে যেন লাগিছে গতিকে এইখিনি সকলোৱে যোগদান কৰিব কাৰণ ভাল হ'ব বুলি প্ৰায় আশা নিশ্চিত তাতে ইয়াতো এটা পইচাৰ প্ৰয়োজন হৈ যায় তো এইখিনি ক'লে নিজকো এটা নিজকে এটা লজ্জিত বিষয় হৈ যায় তো যিকোনো এটা কাম কৰিব এটা মেম্বাৰশ্বিপৰ প্ৰয়োজন এটা হ'লে মেম্বাৰশ্বিপ নোহোৱাৰ বস্তু ছাকচেছ নহয় গতিকে এইটো কোনো মানুহক পইচাও কিনিব নালাগে প্ৰজেক্ট কষ্ট হৈছে যিটো আমাৰ টেকনিকেল চেংচনৰ কাৰণে যিখিনি খৰচা পাতি আছে সেইখিনি আমাৰ যিবিলাক দায়বদ্ধ থকা মেম্বাৰশ্বিপ আছে ৰিকুৱাৰমেণ্ট হৈছে সেই মেম্বাৰশ্বিপবিলাকে সকলোৱে নিজস্বভাৱে এইখিনি ছাপোৰ্ট কৰি মানে বস্তুটো আজৰি অনাটো বিচাৰোঁ আৰু আপুনি মই একোজন নাগৰিক আৰু আমি চবেই শিক্ষিত আমি নাগৰিক হিচাপে আমি ভাবোঁ যে আমাৰ নিজৰ লগতে নিজৰ চোতালখনে গাঁওখন লগতে ৰাজ্যখন ডিষ্ট্ৰিক্টখন বা দেশৰ বা গোটেই পৃথিৱীখনৰ কথা আমি চিন্তা কৰিব লাগে গোটেই পৃথিৱীৰ কথা আমি যদি চিন্তা কৰিব যাওঁ যিটো আমাৰ এইটো পাৰিপাৰ্শ্বিকতাৰ বিষয়টো আহি গৈছে যিটো এনভাইৰনমেণ্টেল যিটো আমাৰ আজি কণ্ডিশ্যন আহি গৈছে যিটো আমাক এট্ৰেকশ্যন প্ৰিভেনশ্যন আহি গৈছে যিটো আপোনাৰ মোৰ স্বাস্থ্যৰ কাৰণে বা জীৱ জগতৰ কাৰণে বহুতখিনি আজি ডেঞ্জাৰ পজিশ্যনলৈ আহি গৈছে সেইখিনি বস্তুৰ পৰা পৰিত্ৰাণ পাবৰ কাৰণে আমাৰ বিশ্বত ভাল ভাল এজেঞ্চি বা ভাল ভাল অভিজ্ঞ মানুহবিলাকে বা পুঁজিপতি মানুহবিলাকে যিবিলাকে আমাৰ কাৰণে চিন্তা কৰিছে তেওঁলোকে এই কি আছিলে আমাৰ এনভাইৰনমেণ্টেল প্ৰিভেনশ্যনৰ কাৰণে মেইনলি এনভাইৰনমেণ্টেল প্ৰিভেনশ্যনৰ কাৰণে বা প্ৰিজাৰ্ভেশ্যনৰ কাৰণে মেইনলি আমাৰ জেগাটো ছেফটি ভাল কাম বুলি ভাবোঁ এইখিনিতে আপোনাৰ মোৰ দায়বদ্ধ আমি ভাবোঁ যে আমি পিটম ছাৰে ইমান দূৰৰ পৰা আমাক আজি এনকাৰেজমেণ্ট দিলে তেওঁলোকে স্কুলৰ কথা কৈছে বা ভাল কথা কৈছে কিন্তু এইটো অকল পিটম ছাৰৰ দায়িত্ব লাগিব আমাৰ প্ৰতিজন আপুনি মোৰ এজন জন্ম লোৱা এজন মানৱ জাতি এজন মানুহ হিচাপে চবৰে দায়িত্ব গতিকে এইখিনি সকলোকে আগবাঢ়িবলৈ অন্ততঃ আমাৰ